বৃদ্ধাশ্ৰমৰ পৰা মই তোৰ দেউতাৰাই কৈছোঁ, বোপাইও ভালে আছনে তই? মোৰ খবৰ তই নাৰাখিলেও তই থৈ যোৱা সেই অচিনাকি ঘৰখন মানুহখিনি এতিয়া দেখোন আপোন আপোন হৈ পৰিল, যিটো মই তোৰ পৰাহে আশা কৰিছিলোঁ বোপাই। থওক দে এইবোৰ কথা, তই চাগে আমনিয়েই পাইছ। এতিয়াতো তই চাগে বৰ সুখত আছ বোপাই। চিনাকি মানুহৰ অচিনাকি মন, কাৰ পেৰাত বন্দী মৰমী জীৱন। কিন্তু এটা কথা মনত ৰাখিবি বোপাই, এটা সময় আহিব তইও বুঢ়া হবি। সেইদিনা অনলাইনত হয়তো তোক কোনেও নিবিচাৰিব, দুগাল নমিব, মুখৰ আগ বাক ৰেখাই তোৰ এৰি অহা দিনবোৰৰ কৈফিয়ত বিচাৰিব। প্ৰাণ খুলি হাঁহো বুলিলেও তই হাঁহিব নোৱাৰিবি, হিয়া ভাঙি কান্দো বুলিলেও কান্দিব নোৱাৰিবি। কপি থকা হাতেৰে লিখো বুলিলে কবিতা লিখিব নোৱাৰিবি, চেলফি ল'ব নোৱাৰিবি, ষ্টেটাছ, লাইক, কমেণ্ট, এইবোৰেও তোক বিদ্ৰোহ কৰিব বোপাই। তয়ো দেখোন মোৰ দৰেই হৈ পৰিবি বোপাই। দুই হাত কঁপিব, দেহটো নিৰস হ'ব, তোৰ দেহৰ খলা বঙাবোৰত বিষাদৰ চকুলোৰে ডোঙা বান্ধিব। মই তোৰ যেনেকৈ আৱৰ্জনা হৈ পৰিলো, তয়ো তেনেদৰে কাৰোবাৰ আৱৰ্জনা নহবিনে বোপাই। মোৰ দৰে তোৰ কাষতো নিজৰ বুলিবলৈ কোনোৱেই নাথাকিব, সুধিবলৈ ওচৰত কোনো নোলাব, দৰৱ খালেনে, চাহ অকণমান খাইনে। বোপাইও বৃদ্ধাশ্ৰমত আছো যদিও মই তোক পাহৰা নাই। মোৰ দৰে তোৰো অসুখবোৰ নহওক বুলিহে কৈছো বোপাই, দিনকাল ভাল নহয়। ডেউকা লগাই আকাশত পৰিলেও তোক চাই হাত চাপৰিব যোৱা মানুহখিনি কিন্তু মাটিতহে আছে। আত্মীয়ৰ পৰা বিচ্ছিন্ন হোৱাৰ বেদনা মই ভোগ কৰিলেও তই তেনে সন্তাপ নাপাওঁ বুলিহে কৈছো বোপাই। কাৰণ তই আপোন বুলি মোক নাভাবিলেও মই যে তোৰ দেউতাৰ বোপাই। তই হয়তো নাজান, জীৱন সম্পৰ্কে সঁচা কথা কেৱল মাক দেউতাকেহে কয়, নহলে চবেই মতলবী, স্বাৰ্থপৰ, কোনেও তোক সঁচা কথা নকয়, কোনেও তোক সঁচা কথা নকয়। মানুহৰ বাস্তৱ ছবি তই কি চিনি পাবি বোপাই, তইতো মোকেই চিনি নাপালি। আচল কথা কি জানো বোপাই, এই সময়ত তোক ভাল পোৱা মানুহ বহুত পাবি, কিন্তু তোৰ দৰকাৰ সেইজনৰ যাৰ লগত তই বুঢ়া হ'ব পাৰিবি। শুনিবলৈ পাইছো তই হেনো তোৰ মাৰ্বলৰ ঘৰটোৰ কোনোবা এটা কোঠাত প্ৰভুৰ আসন এভাগ পাতিছ।
তাতেই বোলে তই ভগৱানক বিচাৰি আছ। ভালেই কৰিছ উপায়। ধন সম্পত্তি নাৰী বাৰীৰে তোৰ মনটো একাংগী কৰি তুলিলেও সেই কংক্ৰিটৰ মাজতো যে তই তেওঁক বিচাৰি পাইছ। মোৰ খবৰ নালাগে ৰাখিব, সুখী হ'ব পাই মনৰে হেঁপাহেৰে। আৰু এটা কথা, মাৰৰ খবৰ মই নাপাওঁ। ক'ত এৰি আহিলি পাৰিলে খবৰ এটা ল'বি। এতিয়া তোৰ মাৰৰ বাবেই মোৰ অসুখ, তোৰ মাৰৰ বাবেই মোৰ অসুখ।